আজি যে ঘৰত কৃষ্ণৰ জন্মাষ্টমী আছে, বহুত কাম আছে দেই ঘৰত কৰিবলৈ। ঘৰ মোচাৰ পৰা ঘৰ সৰালৈকে কিমান কাম আছে। মায়ে আকৌ পাকঘৰত বহি পকা মিঠৈ বনাই আছে নহয়। মায়ে বনোৱা পকা মিঠৈকেইটা খাই বৰ ভাল লাগে। তাকে ফোনতে চাওঁচোন কোনে কোনে ষ্টেটাছ দি থৈছে কৃষ্ণৰ জন্মাষ্টমী বুলি। আজিকালি সকলোৱে আকৌ ষ্টেটাছে দি দিয়ে নহয়, ভালো লাগে চাই। ময়ো এটা ষ্টেটাছকে দি থওঁ ফোনত, হেপ্পী জন্মাষ্টমী বুলি দেই। হেল্ল' অঁ খুৰী, অঁ খুৰী, আজি আমাৰ ঘৰত কৃষ্ণৰ জন্মাষ্টমী পাতিছোঁ নহয়, আহিব আকৌ দেই আপোনালোক। অঁ ঘৰত মা আছে, মায়ে সেই পকা মিঠৈ বনাই আছে। দেউতা পিছফালে আছে, কিবা কিবি জন্মাষ্টমীৰ কাৰণে কাম কৰি আছে। অঁ হেৰি নহয় খুৰী, আপোনালোকৰ টিখৰকো আনিব আকৌ দেই লগত। হ'ব এতিয়া, মই খুৰী থৈছোঁ ফোনটো। আজি ৰাতি শিলাব ৰখিলে নুশুনি প্ৰজাৰ মাত, পালি পহৰীয়া চবে নিদ্ৰা গৈল উপজিলে জগন্নাথ। ঔমা পকা মিঠৈ বনাই হ'ল নেকি? যদি নাই হোৱা মোক কোৱা, ময়ো অলপ সহায় কৰি দিম। মই সেই আগফালে কাম কৰি আছোঁ। হ'ল অ মাজনী, মই চাহ অকণ পাতিছোঁ। আৰু হেৰি নহয়, দেউতা ক'ত গ'ল? মই পাকঘৰ অলপ পাতিছোঁ বুলি কচোন, মোৰ অলপ কাম আছে। হেৰি নহয় ঠগিৰাম দেউতা, আপুনি ভালেই কৰিলে দেই সোনকালে গুচি আহিলে। আপোনাৰ কাৰণে আমাৰ হেৰিয়ে গোসানীয়ে গোটেই গৰম গৰম পকা মিঠৈকেইটা থৈছে এক্সট্ৰাকে। ইবাৰ আকৌ আপোনাক গোটেই দাঁতকেইটা ভাগিলে নহয় আমাৰ গোসানীয়ে বনোৱা পকা মিঠৈ খাই। কি কয় দেউতা, এবছৰ হ'ল আৰু আপোনাৰ দাঁত ভগা দেই। আপোনাৰ যে দাঁত ভগা এবছৰ হ'ল মনত আছে নাই আপোনাৰ? মাৰ পকা মিঠৈ খাই দাঁতেই ভাগি থাকিলে আগদাঁতকেইটা, হাঁহিয়ে উঠে কিন্তু দেই মনত পৰিলে। তহঁতিও আৰু যে কি যে কথাবিলাক মনত পেলাই থাক দেই। এইবাৰ মই পকা মিঠৈ নেখাওঁ দেই, ইবাৰেই মোৰ জিৰ অৱস্থা। এনেই দাঁতটো সৰি আছিলে তহঁতৰ মাৰে, যিটোহে পকা মিঠৈ দিলে মোৰ একদম দাঁতটো একামোৰ দিওঁতেই ভাগি গ'ল। মিঠৈ নহয় যেন শিলহে, ঐ সেনেকুৱা পকা মিঠৈ জীৱনত খাই নাই পোৱা দেই। আজি কিন্তু মই পকা মিঠৈ নেখাওঁ আকৌ দেই, মোক বেলেগ কিবাহে দিবি যি বনাইছ। পকা মিঠৈ খাবলৈ নাই অহা হ'লেও আইজনী তহঁতৰ মাৰে বনোৱা। অ ঠগিৰাম দেউতা, পালেহি, মই কিন্তু আজি আপোনালৈ পকা মিঠৈ কোমল কোমল বনাই থৈছোঁ দেই। ইবছৰ কথাটো পোহৰা নাই, মোৰ জন্মাষ্টমী আহিলেই মনত থাকিব। আপোনাৰ দাঁত ভগা কথাটো প্ৰত্যেকবাৰে মনত থাকিব দেই। আৰু বেছি সময় নাই আৰু, মই আৰম্ভ কৰিম আমাৰ এখেতে। হৰি কল চলবিলাক সব কাটি দিব, নাৰিকলটো দিব, চুচি দিব কিন্তু দেই, নাৰিকলটো মোৰ চুচি দিলেহে ভাল লাগে। আমাৰ ঠগিৰাম দেউতাইও খাই ভাল পাব। আৰু মাজনীও, তুমিও তীখৰহঁতক সোনকালে আহিবলৈ ফোন কৰি দিবা। ধৰাবিলাক পাৰি সোনকালে জন্মাষ্টমী পাতিব লাগে, গৰমো বহুত পৰিছে, ইমান ৰ'দ দেই। জন্মাষ্টমীৰ দিনাটো অকণমান ঠাণ্ডা কৰিব লাগে। কৃষ্ণ জন্ম হওঁতে যিমান ধুমুহা বলিছিলে, আজি আকৌ উল্টাহে হৈছে, ইমান ৰ'দ দিছে, কিবা লাগিছে গৰমতছে আৰু দেই, ইমান শাস্তি পাইছোঁ। অ' বাইদেউ, আপোনালোকক কিন্তু প্ৰাৰ্থনা কৰা ৰুমটো বৰ ধুনীয়াকৈ থৈছে দেই, মই একদম দেখি আচৰিত হৈ গৈছোঁ। ইমান ধুনীয়াকৈ পৰিপাটিকৈ সজাই থৈছে, ইমান ভাল লাগিছে নহয়, মনটো একদম পবিত্ৰ পবিত্ৰ লাগিছে। বাৰু যি হওক, জন্মাষ্টমী ভাগটো পাৰ হ'ল, কৃষ্ণহে আৰু দেই। অঁ জ্যোতি, থৈছোঁ আৰু যিমানখিনি পাৰিছোঁ, ভগৱানে যিমান শক্তি দিছে সিমানলৈকে কৰিছোঁ। ভগৱানৰ আশীৰ্বাদত যে জন্মাষ্টমী ভাগ পাৰ হ'ল দেই, এতিয়াহে মনটো ভাল লাগিছে। দেউতাহঁতকো যেনেকৈ মাতিলোঁ তেনেকৈ সকলো আহিলে, তোমালোকো আহিলা, মনটো বৰ ভাল লাগিছে। কিন্তু ঠগিৰাম দেউতালৈহে বেয়া লাগে, তেওঁ ভাগত সদায় টান পকা মিঠৈহে পৰে। আজিও হেনো বোলে টান পকা মিঠৈটোহে পৰিলেও হাঁহি উঠে, বেয়াও লাগে, কি ক'বা। আহি থাকিবা তোমালোক আকৌ এনেকৈ মাজে মাজে, মোৰো ভাল লাগে নহয় আহি থাকিলে তোমালোক, হয় নাই বাৰু কোৱাচোন। অঁ বৰমা, ইমান ভাল লাগিছে আপোনালোকৰ প্ৰাৰ্থনা কৰা ঠাইডোখৰ, মোৰো মন যায় এনেকৈ প্ৰাৰ্থনা কৰিবলৈ। আপোনালোকৰ ঘৰলৈকে আহিম মই গধূলি সময়ত দেই বৰমা। অঁ আহিবি আকৌ, আহিলে মই ভালেই পাওঁ। বাৰু এতিয়া ব'লা আগফালেকে, ব'লা অকণমান বহোঁগৈ ফেনৰ তলতে দেই, ব'লা ব'লা জ্যোতি ব'লা। হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ, সকলোৱে ভালনে? আপোনালোকক মোৰ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু মোৰ চেনেলটোত যদি নতুন হয়, প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি কৃষ্ণৰ জন্মাষ্টমী, সকলোৱে
পাতিছেনে? কোনে কোনে পাতিছে প্লিজ কমেন্ট বক্সত জনাব দেই। আজিলৈ আহোঁ, বাই বাই।